চ' তেজপুৰ পেংছাৰৰ পৰা আজি আকৌ এবাৰ এনেকৈ যিহেতু ভেলেণ্টাইন ডে প্লাছ আজি যিমান পুলৱামা এটেকত যিমানখিনি জোৱান মৰিছিলে তেওঁলোকৰ কাৰণে আমি তেওঁলোকৰ সেইটো উদযাপন কৰিবলৈ আমি সৰু সৰু পোৱালীৰ মাজত আহি পেলাই কাপোৰ কেইটামান ডিষ্ট্ৰিবিউট কৰিলোঁ। অংগনবাদী কিছুমান বাচ্ছা হয় আৰু তেওঁলোকৰ লগত ডিষ্ট্ৰিবিউট কৰিব আহিছোঁ। আৰু আমাৰ নতুনকৈ পেজ এটাও ষ্টাৰ্ট কৰি আছোঁ, প্লাছ এন জি অ' এটা ষ্টাৰ্ট কৰি আছোঁ, সেইটো হ'ল হেল্পিং হেণ্ড। ত' তেজপুৰ পেংছাৰক যেনেকৈ চবেই সহায় কৰিছে সেনেকৈ হেল্পিং হেণ্ডকো সহায় কৰিব বুলি কি বুলি কয় আশা থাকিলে আৰু। ফেব্ৰুৱাৰী হয়, আজি পুলৱামা এটেক হৈছিলে আৰু বহুত জোৱান আমাৰ শ্বহীদ হৈছিলে। ত' তাৰ কাৰণে আহি পেলাই সৰু সৰু পোৱালীৰ মাজত আমি বা ষ্টুডেণ্টৰ মাজত আহি পেলাই ডিষ্ট্ৰিবিউট কৰিলোঁ কিবা কিবি কাপোৰ। ত' আমি যিমানখিনি পাৰোঁ তেওঁলোকক সেনেকৈ সহায় কৰি গৈ আছোঁ। প্লাছ আমাৰ তেজপুৰ বেংকাৰ কেইদিনমানৰ পাছত আমি চেঞ্জপুৰ নিজৰ এন জি অ' এটা খুলিম, হেল্পিং হেণ্ড বুলি, সকলোৱে তাতো সহায় কৰিব বুলি আশা থাকিম। এতিয়া আমি ইয়াতে যোন মেম আণ্টি তেওঁলোকে চলাই লৈ গৈ আছে গোটেই এইটো, ত' তেওঁলোকৰ পৰা আজি সুধোঁ কেনেকুৱা লাগিল বা কেনেকুৱা তোমালোকৰ যিহেতু এন জি অ' খুলিবা বুলি কৈছা, যদি ভৱিষ্যতৰ আৰু আমাক সহায় কৰিলে তেতিয়াহ'লে আমি মানে বহুত উপকৃত হ'ম, ল'ৰা ছোৱালীখিনিৰ কাৰণে আমি বহুত উপকৃত কৰিব পাৰিম বুলি আশা কৰিছোঁ। আমি প্ৰতিমাহে যিহেতু তেওঁলোকক সহায় কৰি আহিছোঁ আৰু প্ৰতিমাহে সহায় কৰিম বুলি সেইটো আমাৰ এটা প্ৰমিচ থাকিল আৰু যেনেকৈ ক'লে কি আমাৰ তেওঁলোক আমাৰ লগত জড়িত থাকিব বুলি, সেনেকৈ আমি এন জি অ'টো খুলিলে তেওঁলোকৰ পৰা যিমানখিনি পাৰোঁ তেওঁলোকক সহায় কৰিব চাম আৰু এইটো যিমানখিনি এইটো অংগনবাদী কেন্দ্ৰটো আমি যিমান পাৰোঁ আগুৱাই নিবলৈ চাম। আৰু মোৰ লগতে আৰু বহুত আহা তেজপুৰত যিমান আছা বা তেজপুৰ বুলি নহয় গোটেই অল আছামত যিমান আছা, মোৰ ছাবস্ক্ৰাইবাৰ যিমান আছা, গোটেইখিনি আহি পেলাই তেওঁলোকক সহায় কৰিবলৈ আহা আৰু গোটেইখিনিয়ে সহায় কৰিলে ভাল লাগিব। এই আপোনালোকৰ কিবা এটা ধন্যবাদ, তোমালোক অহাৰ কাৰণে বহুত বহুত ধন্যবাদ। থেংক ইউ, আমি ভিডিঅ'টো ইয়াতে সামৰণি মাৰোঁ আৰু যিমানখিনি পাৰা তোমালোকে সহায় কৰিবা।